কোম্পানী অৰ্ডাৰ দি পেলাই ৰখি আছে, তাৰপৰা উৰাটো অহা নাই যে। ফোন কৰিব কালি, ক'লো আহিব দেই কফি একাপ খাম বুলি। এনেকৈ এনেকৈ পটাব লাগিব পইচা থকা তাৰপৰা উৰাটোক, তেতিয়াহে মই এই মালদা মানুহ হ'ব পাৰিম। পইচা লাগে বছ, পইচা পইচা। কফি কাপ গৰমে গৰমে খাওঁ খাওঁ লাগিছে, উৰাটো নোহোৱা হ'ল নহয়। নামটো কি আছিলে বাবা? ডিম্বা, ডিম্বেশ্বৰ, ডিম্বেশ্বৰ। হয় এইটো আহিছে হ'বলা, পাপাৰ মতো দেখিছে, চিনি পাইছো মই। তুমি অথনি আহিলা নেকি? অঁ বহকচোন বাহক, মই অথনি বেছি দেৰি হোৱা নাই বাৰু, এই কফি অৰ্ডাৰ দিলোঁ আৰু পকৰি অৰ্ডাৰ দিলোঁ। ৱাহ, গৰম গৰম কফি, বহুত খাওঁ খাওঁ লাগি আছিলে বাৰু দেই। বাকী তোমাৰ খবৰ কেনেকুৱা? মোৰনো কি আৰু, ভালে বেয়া মাজতে আমি দুখীয়া মানুহ, আপোনাৰ চাগে খুব ভাল, বিজনেছত দুপদ দুপে আগবাঢ়ি গৈছে। বৰ বিজি হৈ আছোঁ, ব্যস্ত হৈ থকাৰ কাৰণে তুমি সোধাৰ কাৰণে সেইদিনা আহিব নোৱাৰিলোঁ, কফি খাবলৈ আজি আহিছোঁ আৰু। পিছে কফিৰ লগত পকৰি অৰ্ডাৰ দিয়াতকৈ চিঙৰা অৰ্ডাৰ দিব লাগিছিলে, মই চিঙৰা খাইহে ভাল পাওঁ। হয় নেকি? মই গম নাপাওঁ নহয়, ৰ'ব ৱেটাৰক এতিয়াই মাতি দিছোঁ। অ' ৱেটাৰ, ৱেটাৰ এফালে আহকচোন। এহ নহ'লেও হ'ব, বুইছা, যি অৰ্ডাৰ দিলা তাকে খাওঁ আৰু। খাবলৈ আহিছে, মই অৰ্ডাৰ দি দিম নহয়, টেনচন নল'ব। বাইদেউ কিবা হেল্প কৰিব লাগিব নেকি? এই হেল্প চেল্প নালাগে, হেৰি নহয় চিংৰা আছে নাই, চিংৰা দুটা দিবচোন গৰম গৰম। বাইদেউ চিংৰা নাপাব নহয়, চিকেন পাকোৰা থাকে আৰু কফিৰ লগত, চিংৰা বাহিৰতহে পাব আপুনি দেই। হ'ব তেতিয়াহ'লে, অনাই যদিহে। নাই বোলে চিংৰা বোলে। হ'ব হ'ব, নাই যদি হ'ব আৰু, পকৰিকে খাওঁ। আপুনি বৰ ধনী মানুহ দেই, আপোনাৰ চাগে বেংক বেলেঞ্চ বহুত আছে। আছে আৰু অলপ, খালি আৰু জীৱনত হেৰিহে নাই আৰু, ভনী এজনীহে পোৱা নাই এতিয়ালৈকে। মায়ে যে কেতিয়াবা পৰা কৈ আছে আৰু, হেৰি ছোৱালী এজনী আন, ছোৱালী এজনী আন, বিচাৰিকে পোৱা নাই। এহ ধেৰ ছোৱালী আছে দেখোন, ওচৰে পাজৰে চালেই হ'ল ভালকে। এ নাই নাই, মোৰ পাপা মোৰটোৰ কাৰণে কোনো ছোৱালীয়ে মোক ভাল নেদেখে, পচন্দ নকৰে, মই বোলো আৰু বলা ভাতে খাম বুলি ভাবিছোঁ আৰু। এহ তেনেকেনো কেলে ভাবিছে, হেৰি ইফালে সিফালে চব ভালকে ওলাব নহয় ছোৱালী এজনী। অহ মোৰ হেৰি ফোনটো বাজিছে, ঐ নো, মোৰ মিটিং এখন আছিলে মই পাহৰি গৈছোঁ। অহ সামগ্ৰী আছিলে ন তোমাৰ নাম, বেয়া চাহ নাপাবা দেই, মই এতিয়া যাব লাগিব মানে, তুমি পকৰাখিনি খাই পেলাবা আৰু পিছত কথা পাতিম এদিন। অ' মাই গড, বিজনেছ ডিলটো মই একদম আজি ভাগি যাব নগ'লে মানে। হে টপা বুঢ়াটো অলপ বছৰ নহয় দেই, আজিও গুচি গ'লগৈ, ইমান হিণ্ট দিলোঁ, ইমান হিণ্ট দিলোঁ, টপা বুঢ়াই বুজিয়ে নাপালে। ভাল কৰা দেই, কৈ আছে ওচৰে পাজৰে চাওক, ওচৰে পাজৰে চাওক, মোক যেনিবা দেখাহে নাই, মই যেনিবা মতা মানুহ যেনিবা একেবাৰে। মই ইয়াক পতাই আহি আহিছোঁ, হে পইচা পাতি ইমান অভাৱ হৈছে, মই ভাবিছোঁ ধনীয়া একদম অইলত চাকৰি এটা ল'ৰা পতাম, নহ'লে বোলো বিজনেছমেন পতাম, এইটো সেই টপা বুঢ়া যদিও বিজনেছমেন, সেই বহুত পইচা আহে পতামেই। যিমান খোপাহে ধাৰ লাগি আছে, ধাৰ সোপা মাৰিবলৈকে মই সেই পইচা হ'ব নালাগে, নহ'লে মোক সেই ধৰুৱাই ৰাস্তাতে ধৰি চুৰি জোখ ঘটালিব কেতিয়াবা। টপা মোৰটো কাৰণে ছোৱালী বিচাৰি নাপাওঁ, চুলি বিচাৰি নাপাওঁ কৈ আছে। হাই দেই, মই কফি খাবলৈ মাতিছোঁ, বুজি পাব লাগে, মূৰত সেইকণো মাল নাই, ইফালে আকৌ ইমান ডাঙৰ বিজনেচমেন, তাকলো মূৰত চুলি এডালো নাই, আৰু সেই লগতে সেই মগজু ব্ৰেইনো নাই নেকি, ইয়াৰ ঠিক নাই দেই মুখটো। সাত টকা ইটা ভাটা, মই বিয়া পাতি লওঁ, এইটো এনেও বুঢ়া হৈছে, লাষ্টৰ ইটা ভাটাকেইটা মোৰে হ'বগৈ গৈ। ৱাহ সামুকি ৱাহ, সাতটা ইটা ভাটাৰ মালিকনী, ভাবিয়ে ভাল লাগিছে। যেনে তেনে কৰি হ'লেও এই টকলা বুঢ়াটো বিয়াৰ কাৰণে মান্তি কৰিব লাগিব, তাৰপিছত চব মোৰে হৈ যাব আৰু। একদম দামী দামী গাড়ীত ঘূৰিম, দামী দামী বস্তু পিন্ধিম, দামী দামী বস্তু খাম। পূজাও পাইছে, সি পায় পূজাৰ কাৰণে বজাৰ চজাৰ কৰিবলৈও আছে, নতুন কাপোৰ কিনিবলৈ আছে। পূজা বুলি ক'লে যে মই প্ৰত্যেকবাৰে এযোৰ এযোৰ কাপোৰ লওঁৱেই আৰু। মুঠতে যেনে তেনে কৰি হ'লেও এই ডিম্বেশ্বৰক কটাব লাগিবই।